Hello, Lagapur. Nitaman Gong, you can video pin you to focus on the session. The best Sakalam and Tamanaka Sibama Zainonga, Harang Boma Zainonga, the Niman Sipsia, Local of Leven, Taman as a Jang Blocona, Animas and Munazip, and Amanda Bersin, Eloise, Babukamatai, on Nanesa Sakalam likes her common Kalaman the Vita Bando Bando Biocol, Abnalogom or Noton video, so I got to the Nalu, Akagora of Nanokis of Palea, say, Monomalakan. I am the Lavish of Nanokis of Paros and Elotsutikunuba Notonoi. তেনেহলে সাবস্ক্রাইব করব লাইক শেয়ার কমেন্ট করি পড়তবলক আজি ভিডিওটো আরম্ভ কৰো মই মানে মাগ বিহু খাবলৈ আহিছিলোঁ ঘৰত এতিয়া মই জত থাকো তাতে যাবলৈ আলাইছো এতিয়া ভাইটিয়ে মক বাছত লগি নি থব এতিয়া মই যাই থাকো মা গজাখন লৈবাই নালাই দানিয়াবা জায়গায় থাংপিনে অংকারবো বায়াঙা দায়ে জিঙা ফংবায়াঙ্ক বাছা লাগি দেনিগেন আৰে এতিয়া মই বাছত উঠিলো ইয়া চাওক মোৰ ৰুমৰ অৱস্থা মই ৰুমত আহি পালো ইয়া চাওক কেনেকে উল্টা পুল্টা হৈ থাকে মোৰ ৰুমটো কাপোৰবিলাক শুকাই নাছিল সিদিনা ৰুমত আহি পোৱাৰ লগে লগে চাহটো গেছত বহাই দিলোঁ এতিয়া ৰুমটো অলপমান চাফা কৰোঁ তাৰপিছত যাম আৰু একফালে গেছত চাহটো বহাই থৈ আৰু একফালে দি ঝাৰু লগাই আছোঁ মই মানে চাহটো অলপ ঠাণ্ডা হ'ব লাগে না মই গৰম গৰম চাহ খাব নোৱাৰোঁ সেইটো কাৰণে এনেকৈ টাইমটো মিলাব লাগে যে সেইটো কাৰণে মই এনেকুৱা চাহো বনাই আছোঁ আৰু ঝাৰুও লগাই আছোঁ ইয়াতে মায়ে মোক পিঠা দিছিল অলপমান সেইটোকে ওলাইছোঁ মই পিঠাগুড়াও আনিছোঁ আৰু পিঠাও আনিছোঁ চাহ দি খাবলৈ ওলাইছোঁ এইটো আৰু সেইখিনিও আছে ইয়াতে অমিতা ঔটেঙা আছে আৰু বগৰী আছে পাণ আছে কেইটামান জলকীয়া আছে আপোনালোকক মই নেদেখালোঁ আৰু সেইখিনি হ'ল মোৰ ঔষধ আৰু ইয়াতে কি আছে কি আছে কি আছে চাওক খুলি আছোঁ মই লাড়ু আছে ইয়াতে লাড়ুও এটা খাই যাওঁ পিঠাও খাই যাওঁ আৰু মানে আজি ভাত খোৱাটো নহ'বই সেইটো কাৰণে এইখিনি খাই লৈ গুচি যাম মই টিফিনো নেনো মই আজি এইখিনি চাউলৰ গুড়াটো মানে থালিত মেলি থৈ যাওঁ আৰু নহ'লে গোন্ধ ওলাব মোৰ চাহ পিঠা খোৱা শেষ হ'ল এতিয়া মুখখন অলপমান চালোঁ আইনাত কেনে অৱস্থা হৈছে বন্ধু বান্ধৱীসকল আজিৰ ভিডিঅ' এইখিনিয়েই আছিল আপোনালোকে মোৰ ভিডিঅ'টো সকলোকে চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ আৰু নতুন ভিডিঅ' লগ পাই আছোঁ নতুন ভিডিঅ'ক যে আপচাইছে নহয় তাকে কেইজনে থাকে থেংক ইউ ছ' মাছ আৰু নেক্সট ভিডিঅ' থাকিবলৈ বাই বাই